ফুল খাই ৰাখিলে এডাল ভঙা আছে কোনে কি কৰিলো এইবোৰ খাই মেলি ছাগলীজনী দিম আজি মই আপত্তিটো দিছে এইবোৰ খাই মেলি এদাই হ'লে কপা যে মই ফুল চুল বুটলি আনি ৰৈছোঁ যে শেষ পুৰণি বাইকখন শেষ এইবোৰ শুকাই গ'লগৈ এইবোৰ খাই দিলে এইবোৰ আজি আপত্তিটো দি থওঁ গেছোন একজোপা নাইয়ে দেখোন কপা যে মই যে বুটলি আনি যেন হেৰি কৰোঁ আৰু দেই মানুহৰ পৰা বিচাৰি থ'লে আনোগৈ মই ধুনীয়াকৈ বেয়া এখনে দিছিলোঁ আপত্তি দিব গ'লে কি চাবা একদম পোৱা আমাৰ ঘৰ ছাগলী নাখায় বেলেগৰ ছাগলীহে আহে এইবাৰ মই এইবাৰ আপত্তিয়ে দিম যদি আপত্তি নাই এইবাৰ যদি আহে ঠেংকেইটা ভাঙি দিম মই যাওঁ মই আপত্তিটো দি থওঁ ওলা তই এতিয়া ভিতৰত ভয়তে সোমাই দিব নালাগে ওলা সৰি কিয়নো ইমানকে চিঞৰি আছা নাবাবৰা আপত্তি এৰা দিবলৈহে আহিছোঁ আপত্তি ছাগলী ভালকৈ ৰাখিলে ৰাখিব আমাৰ ছাগলীয়ে কি কৰিলেনো গোটা ফুলনি একদম খাই চফা কৰি দিলে ফুলনি খাবলৈ আমি কোৱা নাই নহয় ছাগলীজনী শিকাই দিছো নেকি কি যে চাবা এবাৰ যদি যাব না ঠেংকেইটা ভাঙি দিম মই তুমি আমাৰ ঠেং ভাঙিবা আমাৰ ছাগলী ঠেং তোমাৰ ঠেং আমি ভাঙিম গম পাবা বিয়ালৈ যাবলৈ ওলাইছিলো মই ছাগলী পঠিয়াই দিয়া নাই নহয় কৰিবি বুলি নহয় বস্তু খাবি বুলি শিকাই দিয়া নাই নহয় এবাৰ যদি ছাগলী যান ঠেং ভাঙি দিম তুমি আমাৰ ছাগলী ঠেঙে ভাঙিবা কি হয় পটা চাই তোৰ কি হাল ছাগলী ঠেং ভাঙিম ভালকৈ ছাগলী ঠেং ভাঙ তোমাৰ ঠেংকেইটা এনে আছে তোমাৰ ঠেংকেইটা এনে আছে মোৰ ঠেং কাও আমাৰ মাটিত আছে বেছি নহয় তোমাৰ ঠেং দুটা ভাঙি এটা বহাই থৈ দিম গম পাবা তোমাৰ মাটি খাইছো নে পৰ্দা খাইছো নে ঘৰ সম্পত্তি খাইছো তুমি আমাৰ কলিজা খাইছে ঘৰে ক'বলৈ আহে তোমালোকৰ ছাগলীয়ে মোক গৈ ফুল খাইছেগে তুমি মানুহৰ কলিজা খোৱা মই কলিজা খাই চাও খালি তোমালোকৰ মুখচুপতি মাৰি লাভ নাই এবাৰ ৱাৰ্নিং দিবলৈ যাও এবাৰ যদি যায় না ঠেং কাটি দিম মই যাও সেইকেইটা ভালকে থবা যোৱা সজাই থৈ লাগে ডাল লগত গৈ বেচৰি মুখখন দেখিছনে মই জুই দিলেও নুপুৰে হেৰ এইজনী তাই সেই আমাৰ ছাগলী ঠেং ভাঙে ছাগলী ঠেং তাই ঠেং দুটা ভাঙি থৈ দিম ৰবা কেতিয়াবা আমি আকৌ শিকাই দিয়া নাই ন ছাগলীজনী খা আগে যা সিহঁতৰ বস্তু